여러분들을 합창을 말.
তারপরে মই তেখেতক জয় জয়তে মোৰ আন্তৰিক শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰিলোঁ। লগতে এই মঞ্চত উপবিষ্ট আমাৰ সংবাদ জগতৰ অভিজ্ঞতা সংবাদ কৰ্মী তথা অৰুণোদয় মৰাণহাটৰ পৰা প্ৰকাশিত অৰুণোদয় কাকতৰ সম্পাদক তথা মালিক কেনেকৈ চেনিয়া দেৱে ইতিমধ্যে আমাৰ তেখেতৰ আগুৱা ভাষণত যিখিনি কথা আমাক অৱগত কৰিলে তাৰ বাবে তেখেতক মই মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ইয়াৰ লগত জড়িত এই স্কুলখনৰ অভিজ্ঞতা ওতঃপ্ৰোতভাৱে আজি দীর্ঘদিন জড়িত প্ৰশিক্ষক সকল প্ৰশিক্ষক প্ৰশিক্ষকসকল আৰু অতি শ্ৰদ্ধাৰ মোৰ অতি শ্ৰদ্ধাৰ মাননীয় অভিভাৱক অভিভাৱিকাসকল আৰু এই বিদ্যালয়ৰ দেৱতাস্বৰূপ কণ কণ মইনা মইনী হওক মই সাধাৰণ মানুহ হিচাপে মই সংগীত মোৰ অতি প্ৰিয়। এতিয়া বিভিন্ন চেনেলবিলাকৰ যিবিলাক কম্পিটিশ্যন হয় মই ৰাতি এতিয়া 70 বছৰ মই অতিক্ৰম কৰিছোঁ এতিয়াও মই 10টা 11টা 12টালৈকে এই প্ৰগ্ৰেমসমূহ চাওঁ আৰু মোৰ ভাল লাগে যেতিয়া অসমৰ শিল্পীয়ে আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত সুনাম অৰ্জন কৰে। ইতিমধ্যে আপোনাৰ তেওঁ সিদিনা হৈ যোৱা ডি আই ডি যিটো মাষ্টাৰ নমস্কাৰ মোৰ নাম বিশ্বজিৎ দে পিনাকী দে বিষ্ণু দে মৰাণ নাচিত নগৰ তলুকুনা গগৈ জোনালী মহল কিৰণ নগৰ শৰণ সমিতিত এই ধৰণে পৰিচয় দিবা দেই এইটো এটা নিয়ম মই এইটোকে শিকাই থৈ যাওঁ আৰু। নমস্কাৰ মোৰ নাম শ্ৰীমতী স্মিতা বকলীয়াল মোৰ দেউতাৰ নাম হৈছে সঞ্জীৱ কুমাৰ বকলীয়াল আৰু মাৰ নাম হৈছে ইলুমণি বকলীয়াল। মই ৰাজগড়ৰ হয় আৰু গ্ৰামৰ দ্বিতীয় বৰ্গৰ ছাত্ৰী বিপুল ছাৰৰ ওচৰত বিপুল চুতীয়া ছাৰৰ ওচৰত গুৰুৰ নাম জানিব লাগিব। মোৰ নাম দৰ্শী কলিতা মোৰ দেউতাৰ নাম মোৰ নিত্যানন্দ কলিতা পিংকি কলিতা ঘৰ মোৰ নৰনাথ চন্দীপুৰ ভিতৰ ফৰিদ ছাৰৰ ওচৰত শ্ৰীযুত ফৰিদ আহমেদ ছাৰৰ ওচৰত ধন্যবাদ। নমস্কাৰ মোৰ নাম প্ৰতীক কাশ্যপ মোৰ মাৰ নাম গীতা ফুকন মোৰ দেউতাৰ নাম জ্ঞানজ্যোতি খনিকৰ মই মোৰ ঘৰ মৰাণ বিষ্ণুবা পথ মই গীতাৰ শিকিছো ফৰিদ ছাৰৰ ওচৰত ফৰিদ আহমেদ ছাৰৰ ওচৰত শ্ৰীযুত ফৰিদ আহমেদ ছাৰৰ ওচৰত ধন্যবাদ। এই ধৰণে পৰিচয় দাঙি ধৰিব লাগিব নিজৰ
नमस्कार मोर नाम निशांत बेज बरवा मोर मार नाम नितुमणि बेज बरवा देता नाम प्रशांत बेज बरवा मोर घर तिलय नगर दुर्गामणि घट मैं गिटार शिकेसो फ्रीज फरीद आहमेद सर नमस्कार मोर नाम हेतारा मोर मार नाम अल्पना बरपात्र गोहाँ मोर पापार नाम मनीष कुमार मैं गिटार शिकीसो फरीद फरीद सर ऊर ज्योतिपुर नमस्कार मोर नाम मणि गगत मैं किरण नगर थको मैं गीता शिको फरीद सार नमस्कार मोर नाम श्रीमती प्रणामी शैकिया मैं रंजित शैकिया रूपीमणि शैकिया चंद्रनील सर श्रीजू स्वप्नील सर नमस्कार देउতাৰ নাম মাৰ নাম আচ্ছা তুমি কি শিকিছা ইয়াতে গ্ৰামতে কোনে শিকাইছা কোনজন ছাৰ বিপুল চুতীয়া স্যার শ্রীজুত শ্রীজুত বিপুল চুতীয়া স্যার নমস্কার ধন্যবাদ नमस्कार मोर नाम अग्रणी दास रॉय मोर मार नाम श्रेया रॉय मोर देउतাৰ নাম মিথুন রয় মই মোর ঘর মরাণহাট বিষ্ণুপুর মই ইয়াত নৃত্য শিকিছো মোর শিক্ষকর নাম শ্রীযুত স্বপ্নানীল বাসু রয় হয় ধন্যবাদ থ্যাংক ইউ আর সকলে আশা করে দিব।